বন্ধু বান্ধবীক লৈ আছে এটা জব আপডেট যেটা প্রকাশ পাইছে তেজপুৰ সেন্ট্রেল ইউনিভার্সিটি ফালের পর, যত বিচারিছে গেস্ট ফেকাল্টি। সর্বমুঠ পদর সংখ্যা হয়েছে 13টা। অনলাইন ইন্টারভিউ অনুষ্ঠিত হব আর স্যালারি থাকবে 50,000 টাকা। সবিশেষ আলোচনা করি আজির এই ভিডিওটি। যদি আপনাদের মূল চ্যানেলটি সাবস্ক্রাইব করা নাই সাবস্ক্রাইব করে নেব। তবলক ভিডিওটি আরম্ভ করো। নোটিফিকেশন প্রকাশ পাইছে তেজপুর ইউনিভার্সিটি ফালের পর, ডেট হয়েছে 24 আগস্ট 2021, যত গেস্ট ফেকাল্টিজ বিচারিছে ফর ভেরিয়াস ডিপার্টমেন্টস। ইন্টারেস্টেড ক্যান্ডিডেটস উইথ বায়োডাটা এন্ড টেস্টিমোনিয়ালস মে রেজিস্টার এন্ড এপিয়ার বিফোর দ্য সিলেকশন কমিটিজ এজ পার দ্য ডিটেইল অ্যাডভার্টাইজমেন্ট হুইচ ইজ অ্যাভেলেবল ইন দ্য ওয়েবসাইট www.tezu.ernet.in। এই ওয়েবসাইটটি আপনাদের ভিজিট করলে বাকি ডিটেইলস অ্যাডভার্টাইজমেন্টও পাই যাব। মই মোৰ ভিডিও ডিসক্রিপশনত ডিটেইলস অ্যাডভার্টাইজমেন্টও দি দিম, আপনাদের তাত ক্লিক করে পিডিএফটো ডাউনলোড করে চাই লোক। পদৰ সংখ্যাবোৰ চাই লব। ডিপাৰ্টমেণ্ট হৈছে এপ্লাইড ছায়েন্স, কেমিষ্ট্ৰিৰ কাৰণে 2টা খালী আছে, ফিজিক্সৰ 1টা, মেথমেটিক্সৰ 2টা, কেমিকেল ছায়েন্সৰ 1টা, ফৰেইন লেংগুৱেজেছ 2টা, লত 1টা, ছ'চিয়েল ৱৰ্কত 1টা পদ খালী হৈ আছে। কোৱালিফিকেশ্যন কি কি দৰকাৰ হ'ব আপোনালোকে ইয়াত চাই লব। মাষ্টাৰ ডিগ্ৰী থকা হ'ব লাগিব, লগতে নেট স্লেট এইবোৰ কোৱালিফাইড হ'ব লাগিব। আৰু কি কি লাগিব আপোনালোকে ইয়াত চাই লব, বাকী গোটেইখিনি ডিটেইলছ আছে, আপোনালোকে পিডিএফটো ডাউনলোড কৰি চাই ল'ব পাৰিব। ইয়াৰ পিছত আছে এডুকেশ্যনত 2টা পদ খালী আছে, কি কি কোৱালিফিকেশ্যন আপোনালোকে চাই ল'ব ইয়াতে দিয়া আছে, আপোনালোকে ভালকৈ পিডিএফখন চাই ল'ব। ইয়াৰ পিছত পদৰ সংখ্যা আছে ইলেক্ট্ৰনিক্স এণ্ড কমিউনিকেশ্যন ইঞ্জিনিয়াৰিঙত 1টা, কম্পিউটাৰ ছায়েন্স এণ্ড ইঞ্জিনিয়াৰিঙত 2টা, ফুড ইঞ্জিনিয়াৰিং এণ্ড টেকনলজিত 1টা, ডিজাইনত 2টা। এচেঞ্চিয়েল কোৱালিফিকেশ্যন কি কি দৰকাৰ হ'ব আপোনালোকে চাই ল'ব। ইয়াৰ লগতে উল্লেখ আছে নোটছত কেইটামান পইণ্ট দিয়া আছে, আপোনালোকে এইখিনি ভালদৰে চাই ল'ব। চেলাৰি হ'ব 50,000 টকা পাৰ মান্থ। যিহেতু ইণ্টাৰভিউ হ'ব, ইণ্টাৰভিউ ডেটসমূহ ইয়াত ধুনীয়াকৈ উল্লেখ আছে, আপোনালোকে চাই ল'ব। এপ্লাইড ছায়েন্স ফিজিক্স, এপ্লাইড ছায়েন্স কেমিষ্ট্ৰি, এপ্লাইড ছায়েন্স মেথছ, তেনেকুৱাকৈ ডেটসমূহ উল্লেখ আছে। অনলাইন এপ্লাই লাষ্ট ডেট হৈছে 1 ছেপ্টেম্বৰ 2021, 5টা বজাৰ আগতে আপোনালোকে ছাবমিট কৰিব লাগিব অনলাইন। এতিয়া আহোঁ অনলাইন কেনেদৰে আবেদন কৰিব। অনলাইন আবেদন কৰিবলৈ হ'লে আপোনালোকৰ বায়'ডাটা অথবা চিভিখন আপোনালোকে ইমেইল যোগে হেড অফ দ্য কনচাৰ্ণ ডিপাৰ্টমেণ্টত পঠিয়াব লাগিব। আৰু এপ্লাই কৰোঁতে চিভিৰ ওপৰত আপোনালোকে লিখিব লাগিব এপ্লিকেশ্যন ফৰ দ্য গেষ্ট ফেকাল্টি এগেইনষ্ট এডভাৰটাইজ নম্বৰ 10/2021, এইবুলি আপোনালোকে লিখিব লাগিব। আৰু এপ্লাই কৰাৰ লাষ্ট ডেটসমূহ চাই ল'ব, লাষ্ট ডেটৰ আগত পোৱাকে আপোনালোকে এপ্লাই কৰি ল'ব। অনলাইন আবেদন কৰোঁতে আপোনালোকে এনেক্সাৰ 1 আৰু এনেক্সাৰ 2 ফিল আপ কৰিব লাগিব। মই মোৰ ভিডিঅ' ডিছক্ৰিপশ্যনত এনেক্সাৰ 1 আৰু এনেক্সাৰ 2 মই দি দিম, আপোনালোকে সেইটো ফিল আপ কৰি আপোনালোকে কনচাৰ্ণ HOD অথবা হেড অফ দ্য ডিপাৰ্টমেণ্টক আপোনালোকে পঠিয়াব লাগিব। ইণ্টাৰভিউ কেতিয়া হ'ব এইসমূহ লিষ্টসমূহ দিয়া আছে, আপোনালোকে ভালকৈ চাই ল'ব। আপোনালোকৰ একাডেমিক ৰেকৰ্ডৰ ওপৰত কিছুমান মাৰ্কছ দিয়া হয়, গ্ৰেজুৱেশ্যনত 80% এবভ থাকিলে 15 মাৰ্কছ, তেনেকুৱাকৈ মাৰ্কছ কিছুমান দিয়া হয়, চাই ল'ব এই মাৰ্কছসমূহ ক'ত কিমান ধৰিছে। PhD কৰিলে 30 মাৰ্কছ, তেনেকুৱাকৈ দিয়া হয়। সৰ্বমুঠ 100 মাৰ্কছ ধৰা হ'ব, 100 মাৰ্কছত আপোনালোকক মাৰ্কছ দিয়া হ'ব, তাৰ ওপৰত নিৰ্ভৰ কৰি আপোনালোকক ছিলেকশ্যনৰ বাবে মাতিব। আজিৰ ভিডিঅ' চাই ইমানেই। যদিহে মোৰ ভিডিঅ' চাই ভাল পাইছে লাইক এটা কৰি দিব, যদিহে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিলেও নাপাহৰিব। ধন্যবাদ।